वाडल सीख लेनी की तू है मेहंदी लगा के वाडल वाडल सीख लेनी वार माथा दवार ठगे नहीं की हाँ मु गोमे ने पास तू शॉट मारी से सके न हले कोरा से नहीं सुन मु सुई दिखाई ने ए आमार मजा दही पाले ही उड़ीसा अक्का सर मोई भी जिधर कहाँ कहीं नहीं भी आयो री माँ भाले हो बाय माय फूल बोले जंगते मौगहट बुआई जिन्हें अनु हुमिया थोड़ी मी पता मैं कुबा कल तो सफा कर लूँगी बाय ভালকে থাকিবা দেই হেল্লো গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভাল আৰু যাৰ যাৰ বেয়া চলি আছে ভগৱানৰ প্ৰাৰ্থনা কৰোঁ যে আপোনালোকৰ ভাল হওক তো গাইজ মই আজি আপোনালোকক এনেকুৱা এষাৰ কথা ক'ম যোনখাৰ কথা মই আজিলৈকে কাকোৱে কোৱা নাই তো গাইজ মোৰ কলগেটৰ নিমখ আছে তো গাইজ পুনে শুই উঠি এজনী দেখিছো আজি দিনটো কেনেকুৱাকে যায় নেজানো মই আৰু দেই ৱাডাল ছিগিলে নেকি তোৰ হে ৱাডাল ছিগিলে নি ৱাৰ মাথাত ৱাৰ থাকে নেকি অ মই গমেই নাপাওঁ তোৰ শ্বট মাৰিছে চাগে নহলে ক'ত আছে নাই চোন মোৰ চুলি দেখাই নাই এইবোৰ চুলিহে এই লগত কথা পতা বালিত মোটা একেই কথা এনেকুৱা ঠাণ্ডা দিনত ৰদত বহি খুব ভাল লাগে হয়নে হে উস্তাদি হয় হয় আকৌ মাই আজি উৰিষ্যা যাব ঘৰ গোটেই কামবোৰ মই কৰিব লাগিব এইকেইদিন বহুত দিনৰ কাৰণে ওলাই লৈছে আকৌ কাপোৰ সেইকাৰণে বহুতখিনি লৈ লৈছে হয় নহয় আকৌ কমেণ্টকৈ সুধিছে নহয় ইমানকৈ কাপোৰ লৈছে বুলি আচলতে তেনেকুৱা কথা নহয় বহুত দিন থাকিব যে সেইটো কাৰণে লৈ লৈছে আকৌ দেই আচলতে 15-20 দিনৰ কথাটো ন এই আমাৰ মাজত আহি পালেহি উৰিষ্যা একে চাৰ মৰিবি যিটো কথা কৈ নাথাকিবি আইঔ ৰিমা তো গাইজ এতিয়া আমি মাক থবৰ কাৰণে ওলাই লৈছো ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰত আহা মাতাশ্ৰী আমাক কটিয়া ওলাই লৈছে গজব বেজতি যাবলৈ খোজোতে থমকিব দুভৰি ডাৱৰৰ আৰতে নতুনৰ ৰদালি কিবা জিঅ'টোৱে কিবা চিং চিং কৰি আছে পাই মোৰ এইফালে বছ ৰেডি হৈ আছে মাতাশ্ৰী তুমি আজি আগত বহা চলো তুমি আগে বে থোৱা আজি গেটখনৰ তলা বন্ধ কৰিম ন লাগিব নাই ক'বলে গেটখনৰ তলা বন্ধ কৰিব লাগিব নাই হ'ব বাই বাই হেপি জহনী অ পেহী আৰু পাকতে বাই বাই তোৰ অ গেটখনো খুলিল নাই গেটখন জাং জাং আছে গাড়ীখনো কিবা এটা মাত দিছে গাড়ীখন বেছি পুৰণা হ'ল নিব এয়া ইয়াত মাত দিয়া নাই আগত মাত দিছে আগত আগত এৰে বোলে এনেই পইচা দি নেকি তোক কেমেৰা থৈ দিবি এই গেটকিপাৰ গেটকিপাৰ নিচিনা থাকিবি হাই জিয়া হেছে চি হেল্ল' মানে হেল্ল' হো হাই জিয়া হেছে টুক টুক এইটো দাম এটা তো গাইস মোক গাত এনিমেল ভূত লাগিলে ত
তোর কি আগত বন্ধ হল নাই দাদা হুম তো গাইস গাড়ীত আহি থাকোতে আমার মাজত কোন উপস্থিত হল সাকসুন এবাৰ কি হবি ফেমাস অ তো এনে ফেমাস এ কথালু হমিরন বলে গলে রূপ সবে চিনি পায় চিনি পায় না হুদিসা পায় পায় হুদিসা কো চিনি পায় না চিনি পায় না পায় যদি কমেন্ট করে দেয় কি করে ও এনে কে পাং পাং এনে কে পাং পাং কাম বলে কইছে ও পায় না ও পায় পায় থ্যাঙ্ক ইউ থ্যাঙ্ক ইউ থ্যাঙ্ক ইউ ওয়েলকাম বাই বাই আগো লগ পাম দেই বাই বাই দিদি বাই বাই ও ও যাব দেই বাই বাই বৰ অপা গাড়ী এখন মানুহ আহি আছে কেনে যাওঁ তিনি মাৰি দে আকৌ হয়নে মই আজিলৈকে এয়াৰপৰ্টত গৈ পোৱা নাই তই গৈ পাইছ নাই বাইদেউ মা জগতে চাব পাম আৰু ন এয়াৰপৰ্টখনকে উঠিব নেপালে কি হ'ল তাৰ নেক্সট আমি যাম আকৌ হয়নে তালৈ নাযাওঁ বেলেগ জেগালৈ যাম ফ্লাইটত তই পইচা গোটা তই গোটালে মোলে হবচোন তই গোটাবি তই গোটাবি তই গোটাবি মই গোটালে মই অকলে অকলে হ'ব তই গোটা ময়ো গোটাম অকল টিকেটৰ পইচা মোক দি দিবি আৰু আমি কেনে লাগিছে মনটো পাপা কেনে লাগিছে পপা কেলে ঠিক আছে আকৌ পপা কেনে লাগিছে মনটো ডুবলো কাৰণে পপা মনটো সুধিছো মই মই আকৌ মায়ে এৰি থৈ যোৱাৰ কাৰণে দুখ কৈছো বা বোলো হয়নে ভালে হ'ব পাই মায়ে ফুৰিবলৈ যাওঁতে মই ঘৰত বোৱাৰী এজনী আনি সুমিয়াই থৈ দিমহি প্ৰথমে কুকুৰা গঁৰালটো চফা কৰি ল'বি তো ফাইনালি আমি এয়াৰপৰ্ট পাই গ'লোহি মা বাই একদম আগত গৈ গ'লেই ইয়াৰ ফাদাৰে মা বস্তু দাঙি নিছে মা বেগটো আজি পপাই লৈছে কেনে লাগিছে পপা ভাল লাগিছেনে অঁ যি কি নহওক মা জহতে এয়াৰপৰ্টখন চাব পাইছোঁ আৰু দেই তেতিয়া মাহেঁতেতো উৰিষ্যালৈ যাব উৰিষ্যা ক'ত থাকিব দেখুৱাই আছোঁ মায়ে কিন্তু অকলে নেযায় এইফালে বৰ্তা যাব বৰমা যাব এইফালে মহা মহাহঁতৰ ঘৰত থাকিবগৈ মানে মাহেঁতি তো মহা এটা কথা কওঁ বৰ্তাকে বৰমাকে আৰু মাকে একদম পূৰা ভালকৈ ৰাখিব আৰু দেই কষ্ট অকণ নিদিব খোলালি ঘৰলৈ যাম খোলালিয়ে নোখোৱালে হ'ব নেকি দেখিলে বৰমা চাব আকৌ মনটো কেনে লাগিছে কিবা এটা লৈ আহিবা মোলে অ বৰ্তা বস্তু এটা আনিব কৈছিলে নহয় বৰমাকো দি দিবা মহাকো দি দিবা আপুনিও খাব দেই বৰ্তাৰ ফেভৰেট বস্তু তামোল পাণ তামোল পাণ কিবা এটা ক'ব বিচাৰিছিলে নি নাই নাই সঁচাকে নে সঁচাকে কোন দাদা নাহিলে নি আংকুল মই মহা বুলি মাতিলে তই মাহী বুলি মাতিম নেকি কিবা কি কৰে হয় ন মহা মই গৈ আছো পাই এনেও আপুনি ফুৱাব লাগিব ঠিক আছে লৈ লোৱা মালটো দাদ নহলে
ঠিক আছে এডাল প্রেস কই কিনে নেকে নেকে ডাঙি লবা কাটক কইব নহয় তো বিন্দাস টানি কিনে লৈ যাব দুনিয়া কি টানি মন বিন্দাস স্লো কে যাব নেকে ও আমি থাকিম দে ও ভাল কে দিন কারণে 15 16 দিন লাগিব ফোন কই থাকিবি হব কই থিম আৰু আৰু কি ও মুলে তাপা হে তুলসি রস এডাল লৈ হব নি লিঙি পিনে তুলসি রস হে লাগে না ও লে মানে লৈ হব দো হেয়া তামুল খন ভয় ললে একদম একদম পকাই গৈ থাকিব পকাই গৈ থাকিম বোলে মনে অ না ঠিক নাই না যদি কত পিক পেলাই দিম সেইডোখৰ পালে জানিবি আৰু অ ওপৰ পেলাই দিব মই যদি ৰঙাকে পোৱা গম পাম আৰু বৰ্তাই পেলাইছে বুলি ঐ মায়ে যাবগে দুখে লাগিছে পাই হেগুল পপালেহে বেয়া লাগিছে আৰু দেই মোক বাই বাই হেপি নিউ ইয়াৰ আগতীয়াকৈ ফেচ টু ফেচ কৈ দিলো এতিয়াই ভালকৈ থাকিবা দেই ওকে পুরা এনজয় করবা এই বাহিয়া কথা চিন্তা করে লাভ নাই ফুল এনজয় মায়ে দি গল মাক পপায় চাই আছে এটা চলো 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 চলতে চলো যাও গে এটা তো গাইস আমি ঘরলে আহি থাকোতে এটা ভাল খবর দিব উলাইছো আপনালোকক মায়ে মানে ফ্লাইটত বহিলে তো বাই রুমবাই উলিয়া হুঁ বাইরো উলিয়াও দেখা ফুটি গেছে এফালে মহা বৰ্তা বৰমা মা এই জমনি ফটো কবি দেখাম দেই এতিয়া আপোনালোকক পুৰা জমনি ফটো দেই চাব দেই ওৱান টু থ্ৰী হেয়া মাই পোষ্ট চোৱা মা পোষ্ট দিছে নহয় পাছা মা পোষ্টটো চাওক নে কেনে লাগিছে আমি আহি আছো আৰু দুখ মনে বেলিটো মুহতে লৈ মোবাইল ল ব্ৰইলাৰ এটাকে ল'বি আৰু ঘৰত অকণমান পাৰ্টি চাৰ্টিকে কৰিমগে ন বাইদেউ এটা ল'লে অলপ গপগপীয়া হয় দিয়কচোন তই খুৱাই দিবি অ পাপ লাগিব তোক খুৱাই দিম তোক সৰু পা মাৰ লগত একেৰাহে লাগিয়ে ফুৰিছিলো সেইকাৰণে মাক এবাৰ অকমান অকলশৰে যাব দিছো অকমান ফ্ৰীকে থাকক বুলি বহুত কষ্ট কৰিলে মোৰ লগত মাত হেৰি ধৰি নাথাক হ'ব হ'ব সেইকাৰণে ডেকা হ'লো কাৰণেতো মা পকৰ পকৰ লাগি ফুৰা নাই আকৌ এতিয়া অকণমান মাক নিজৰ মতে ফুৰিব দিছো বৰ্তা বৌমা জানিছো হলেতো তই ফুৰিব পাৰিলে ন সেইটো কথা কৈছ মোৰ যাবলে পইচাই নাই কি কৰি তো গাইছ মাংস কথা কৈছিলোহে এয়া হাততে পৰিলে আমাৰ তালুৱে বনালো দেই চাইডৰ আকৌ খৰিকা এটা মাংস মা তাৰ শ্ৰী তোমাক কৈছোঁ আমি যেনেকৈ এনজয় কৰি আছোঁ তুমিও তাত বিন্দাচ এনজয় কৰা আমালৈ টেনশ্যন ল'ব নালাগে হয় নাপা পপাই বা অকণমান দুখ কৈ আছে নাকা নি দুখ কৰাব লাগিছিলে হয় নাই বাইদেউ নাকা যদি ভালে বাৰু তোৰা কৈ দিওঁ তোৰ মুখৰ পৰা মোক মায়ে ফোন নাই কৰা বৰ্তাই ফোন কৰিছিলে আমি পালোহি দেই বুলি কৈছিলে 5:50 পাইছেগৈ বোলে নিদিওঁ দেই মই অকলে খাম মোক মায়ে অকলে খাব কয় যিকোনো বস্তু মই নিদিওঁ কেলে নহয়নো হয় তো ফাইনেলি মোৰো হ'বলৈ হৈ গ'ল কিন্তু এইখিনিতে আমি আনৰ আগত অভিযোগ অভিমান কৰি থকাতকৈ নিজকে আঁতৰাই আনি সলনি কৰি লোৱাটোৱেই শ্ৰেষ্ঠ
তো গাইস আপোনালোকে আজিৰ এই ভিডিওটো কোন ঠাইৰ পৰা চাইছিলা কমেন্ট আকৌ জনাই দিব।